অৰ্থাৎ আহি গ'ল এটা ডাঙৰ খবৰ মানস চলিহাৰ তথ্য বিচাৰি অসম আৰক্ষী হাহাকাৰ হাই হেল্ল' ফ্ৰেণ্ডছ আজি এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাওক তেতিয়া সকলো কথাখিনি গম পাব আপোনালোকৰ নিশ্চয় মনত আছে যে আলফা শিবিৰৰ পৰা এটা ভিডিঅ' প্ৰেৰণ কৰিছিল সেই ভিডিঅ'টোতো মানৱ বৰগোহাঁইৰ হয় মানৱ বৰগোহাঁই সেই ভিডিঅ'টোত কান্দি কান্দি উল্লেখ কৰিছিল যে মানৱ জোনমণি কাণ্ডৰ লগত মানস চলিহা আৰু আৰক্ষী জড়িত হৈ আছে এতিয়া মানৱ চলিহা নামৰ ব্যক্তিজনক আপোনালোকেতো জানে যে তেখেত এজন টকা খত মানে এজন ঘোচকো এজন অপৰাধী হয় আৰু তেখেতৰ বহুৰ তথ্য ওলাইছে যে তেওঁ তেখেতে বোলে সিদ্ধাৰ্থ নামৰ এজন বডী বিল্ডাৰৰ পৰা বহুত টকা খাইছিলে তাৰপিছত তেওঁ এক্সিডেণ্ট কৰাইছে মানস চলিহাকটো গ্ৰেপ্তাৰ কৰি থৈ দিছে কিন্তু মানৱ চলিহাক কেনেকৈ তদন্ত কৰিব আৰক্ষীয়ে এইটো জোনমণি কাণ্ডটো এইটো সৰু হৈ থকা নাই কাৰণ জোনমণি কাণ্ডটো চি বি আইয়ে প্ৰায় ন মাহ অন্তত হয় নাই সাত মাহ তেওঁলোকে হেৰি ইনভেষ্টিগেশ্যন কৰিলে তাৰপিছত বহু দিনটোৰ পিছত সেইটো ফৰেঞ্চিক বিশেষজ্ঞৰ দল তাৰপিছত চি আই ডি দলে পুংখানুপুংখভাগে ভাৱে পৰীক্ষা কৰিলে কিন্তু কোনো ধৰণৰ ক্লু নাপালে তাৰপিছত চি আই ডিয়ে চি বি আইয়ে মাত্ৰ জোনমণি গাড়ীৰ ভিতৰত দুটা মোবাইল পাইছিলে তাৰো কোনো ধৰণৰ একো একো উলিয়াবই নোৱাৰিলে একোৱেই নাই গতিকে আমি এইটোৱে জানো যে যিহেতু আলফাৰ শিবিৰৰ পৰা এইটো ভিডিঅ' প্ৰেৰণ হৈছে আমিতো এনেওতো গম পেই পাই আছিলোঁ যে জোনমণিৰ এইটো কমপ্লিট হত্যাকাণ্ড হয় যিহেতু জোনমণিয়ে নকল টকা নকল সোণ এইবিলাক লৈ পেলাই তাই ধৰি আছিল বহুতো কোনো তেওঁ যিহেতু সুদক্ষ এজন আৰক্ষী বিষয়া আছিল তেওঁৰ পৰা কোনো সাৰিব সাৰি যোৱা নাছিল গতিকে মানৱ চলিহে যিহেতু এইবোৰ কুকৰ্মৰ লগত জড়িত আছিল গতিকে তেওঁৰ কাৰণে এইটো সৰু কথা যে মানে কি তেওঁক মাৰি পেলাব যিহেতু তেওঁ তেতিয়াহে কামখিনি কৰিব পাৰিব গতিকে এতিয়ালৈকে স্পষ্ট হোৱা নাই তেওঁ জোনমণিৰ লগত জোনমণি কাণ্ডৰ লগত আৰু কোন কোন জড়িত আছে অসম আৰক্ষী কোন কোন জড়িত আছে যিহেতু অসম আৰক্ষীৰ কথা ওলাইছে গতিকে এটাই জানো যিসকল আৰক্ষীয়ে সুৰ দৃষ্টি ৰাখি পেলাই ভালকৈ কামখিনি কৰি আছে গতিকে এইটো কাণ্ডৰ ওপৰত যাতে গুৰুত্ব দিয়ে জোনমণিৰ যিহেতু পৰিয়ালটো সকলো শেষ হৈ গ'ল মাক আছে অকল ককাইকটোতো জোনমণিৰ কথা ভাবি ভাবি ঢুকালে গতিকে মা মাকৰ কথা ভাবি গতিকে যাতে জোনমণিৰ কাণ্ডটোৰ ওপৰত মানে দৃষ্টিগোচৰ ৰাখে যাতে জোনমণি হত্যাকাৰী ওলায় আমি সেইটোৱে বিচাৰোঁ ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে কমেণ্ট এটা কৰিবলৈ নাপাওঁ